হাই মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আকৌ মই লৈ আহিছোঁ তোমালোকৰ কাৰণে ক্লাছ 9 এক্সাৰসাইজ 7.1 আৰু তাৰ কোৱেশ্চন নম্বৰ 7। এই কোৱেশ্চনটো পঢ়া আৰু তাৰ লগতে যি পিকচাৰটো দিয়া আছে, যি ডায়াগ্ৰামটো দিয়া আছে, সেম কোৱেশ্চন তোমালোকৰ বুকত দিয়া আছে। মই তোমালোকৰ বুকৰ পৰাই কৰি আছো। এতিয়া চোৱা, এই কোৱেশ্চনটো তোমাক কি কৈছে, আমি এইটো অলপ এনালাইসিস কৰোঁ। এ বি যে লাইন সেগমেন্ট, ইয়াত চোৱাচোন পিকচাৰত এ বি ক'ত আছে, এ বি ইমানলৈকে এ বি যে লাইন সেগমেন্ট, and P is its midpoint. P কি হয়, P ইয়াৰ midpoint হয়। এটা midpoint মানে কি, midpoint কি কৰে, এই যে লাইনটো দুটা সমান ভাগত ভাগ কৰে, এই লাইনটো দুটা সমান ভাগে ভাগ কৰে। তাৰ মানে আমি ক'ব পাৰো যে এই P এ কি কৰিছে, এই AB সমান দুটা ভাগত ভাগ কৰিছে। তাৰ মানে AP is equal to BP, আমি এনেকৈ ক'ব পাৰো। তাৰ পিছত কৈছে D and E are points on the same side of AB. Same side মানে হয় ওপৰৰ ফালে নহলে তলৰ ফালে, যিকোনো এটা সাইডতেই এই D আৰু E দুটা পয়েন্ট আছে। বুজি পালা কথাটো? D and E are points on the same side of AB. AB same side of হয় ওপৰ ফালে নহলে তলৰ ফালে আছে, such that এনেকুৱা কি আছে, BAD বিচাৰি ওলোৱাচোন, BAD ক'ত আছে, BAD মানে এই এংগেলটো BAD is equal to ABE. ABE মানে এই এংগেলটো, এই দুটা এংগেল কি কৈছে আমাক ইকুৱেল বুলি কৈ দিছে। আৰু এটা কথা কৈছে and EPA, ই কথা কৈছে চোৱা, EPA মানে এই এংগেলটো ইকুৱেল বুলি কৈছে, এইটো ইকুৱেল টু DPB, DPB এই এংগেলটো ইকুৱেল বুলি আমাক কৈ দিছে। এতিয়া কৈছে show that, আমাক কি শো কৰিব কৈছে, ট্ৰাইঙ্গেল DAP বিচাৰি ওলোৱাচোন। ইয়াতে ট্ৰাইঙ্গেল DAP ক'ত আছে, এইটো চোৱা ট্ৰাইঙ্গেল DAP, D ইয়াৰ পৰা আহিলে A আৰু P, এই ট্ৰাইঙ্গেলটো কথা আছে DAP। চোৱা তোমালোকে মই দুটা ডাবল কালাৰ কৰি দি আছো, যাতে তোমালোকে বুজি পাবা। DAP মানে এই ট্ৰাইঙ্গেলটোৰ কথা কৈছে। আৰু কংগ্ৰুয়েন্স টু ট্ৰাইঙ্গেল EPB, EPB টো ব্ল্যাক কালাৰতে কৰি দিলো, EPB মানে এই ট্ৰাইঙ্গেলটো। বুজি পালা তোমালোকে? ইয়াৰ দুটা ট্ৰাইঙ্গেল কংগ্ৰুয়েন্ট কৰিব দিছে, ট্ৰাইঙ্গেল দুটা হৈ গ'ল DAP কংগ্ৰুয়েন্ট টু ট্ৰাইঙ্গেল EBP। আৰু সেকেন্ড কোৱেশ্চন আৰু এটা দিছে AD is equal to BE। আমি সেকেন্ডটো পিছত এনালাইসিস কৰিম। আমি প্ৰথমটো কৰো। তো আমি স্টার্ট কৰিলো, আমাৰ জিওমেট্ৰি কৰাৰ স্টেপ কি আছিল, প্ৰথমত সলিউশন। আমাক কি দিছে, আমাক কৈছে AB is a line segment। তো আমি ইয়াতে লিখি দিলো AB is a line segment। বুজি পালা? আৰু কি দিছে, P is its midpoint। ইয়াত তুমি লিখিব পাৰা P is its midpoint, বাস লিখি দিলে হ'ল midpoint হ'ল। এতিয়া আমাক কি কৰিব দিছে, আৰু দিছে আমাক যে এংগেল BAD is equal to এংগেল এংগেল ABE, এটো আমাক দিয়া আছে। আৰু এটা বস্তু দিয়া আছে কি, এংগেল EPA is equal to এংগেল DPB, এটো আমাক দিয়া আছে। তুমি ইয়াতে গিভেন বুলি লিখিব পাৰা, গিভেন এই লাইন এটো আমাক দিয়া আছে। আমাক টু শো কি কৰিব দিছে, নাম্বার 1 আমাক কৈছে টু শো, আমাক দেখাব কৈছে, কি দেখাব কৈছে, ট্রাইঙ্গেল DAP কংগ্ৰুয়েন্ট টু ট্রাইঙ্গেল EBP। বাস হল, বুজি পালা? এতিয়া আমি সলিউশনত আহো। তুমি ইয়াতে প্রুফ বুলি লিখি দিয়া, আমি প্রুফ কৰি আছো। আমি এটা প্রুফত কি কৰিম, এই দুটা ট্রাইঙ্গেল কংগ্ৰুয়েন্ট কৰিম। সো আমি যেতিয়া দুটা ট্রাইঙ্গেল কংগ্ৰুয়েন্ট কৰিব দিয়ে, মই আগৰ কোৱেশ্চন বিলাকত তোমালোকক কৈছো, আমি সেই দুটা ট্রাইঙ্গেল লৈ পেলাই কাম কৰিম। সো আমি ইয়াত লিখিব পাৰো যে ইন ট্রাইঙ্গেল DAP এন্ড ট্রাইঙ্গেল EBP। বুজি পালা? এতিয়া এটা বস্তু চোৱা তোমালোকে, যেতিয়া আমি ট্রাইঙ্গেল দুটা কংগ্ৰুয়েন্ট কৰিব যাম, আমাক কি লাগিব, আমাক তিনটা পয়েন্ট ইকুৱেল লাগিব, হয় সাইড নহলে এংগেল মিলাপে আমাক তিনটা ইকুৱেল পয়েন্ট লাগিব। এই তিনটা ইকুৱেল পয়েন্ট বিচাৰিব গৈ আমি প্ৰথমত দেখা পাইছো যে এটা পয়েন্ট আমি দেখা পাই আছো AP is equal to BP দেখা পাইছো। সো AP টু কোনটো ট্রাইঙ্গেলৰ, DAP ট্রাইঙ্গেলৰ AP এটা সাইড আৰু BEP ট্রাইঙ্গেলৰ BP এটা সাইড, এটা ইকুৱেল পালো। আহা সেকেন্ডত আমাক এইটো বস্তু দি দিছিলে, BAD is equal to ABE, BAD মানে ইমানটো, এই BAD ক আমি শর্ট কৰি পেলাই PAD লিখিব পাৰো, একে মিনিং। সো এংগেলটো এই হৈ আছে BAD, ইয়াৰ পৰা আছিলে, মই তাক শর্ট কৰি পেলাই ইয়াৰ পৰা লিখিলো PAD, এই এংগেলটোৰ কথা কৈছো। বুজি পালা? আৰু সিমিলাৰলি কি কৈছিলে,
ABE ABE তাক মই হৰু কৰি পেলাই লিখিব পাৰো ইয়াৰ পৰা PEB লিখিব পাৰো এই এংগেলটো পাৰো শর্ট কৰি দিলো লাইনটো শর্ট কৰি দিলো এংগেলটো সেম থাকিলে এংগেলটো কি আছিল A আৰু B আছিল বুজি পাইছা এতিয়া থাৰ্ড আমাক আৰু এটা হিন্ট দিছিলে কি দিছিলে EPA মানে ইমানটো আৰু দিছিলে DPB ইমানটো এতিয়া তোমালোকে এটা বস্তু অবজার্ভ কৰা যে এই এংগেলটো আমাৰ এই ট্ৰায়াঙ্গেলৰৰ নহয় আৰু এই এংগেলটো আমাৰ এই ট্ৰায়াঙ্গেলৰ নহয় কিন্তু আমাক এটা বস্তু আমি দেখা পাই আছো যে বিচাৰি উলোৱা যদি ইফ আমি এই এংগেলটোৰ লগত ইমানটো পোরশন এড কৰি দিও তেতিয়া আমি কি পাম সসন ইয়াৰ পৰা আমি পাই যাম ইমানটো APD বা DPA যি কোৱা তুমি দুটাই কারেক্ট APD কব পাৰা DPA কব পাৰা সো এটো আমাৰ ট্রায়াঙ্গেলৰ পার্ট হয় ট্রায়াঙ্গেলৰ এংগেল হয় আমি যেটো ট্রায়াঙ্গেল লৈছো DAP যেটো ট্রায়াঙ্গেল লৈছো তাৰ এটা পার্ট হয় সসন APD সিমিলারলি আমি যদি সেম ইমানটো পোরশন এই এংগেলটোৰ লগত এড কৰি দিও তেতিয়া ই কি হৈ যাব ই হৈ যাব BPE বুজি পালা আমি ইমানটো পোরশন এড কৰিছো তোমালোকৰ কোশ্চেন নম্বৰ 6 টো যেতিয়া কৰিছিলাম তাতে মনত কৰা এনেকা আমি এটা পোরশন এড কৰি পেলাই এটা এংগেল বনাইছিলো এক্স্যাক্টলি সেম ইয়াতো আমি কি কৰিছো ইয়াত আমি ইমানটো পোরশন বেশি নহয় ইমানটো এই পোরশনটোৰ নাম কি DPE অর তুমি কব পাৰা EPD আমি EPD কি কৰি আছো এই যে গিভেন এংগেল দিছিলে এইটোৰ লগতে আমি এড কৰিছো ইয়াৰ লগতো এড কৰিছো ইয়াৰ লগতো এড কৰিছো তেতিয়া আমি কি হল আমি আমাৰ লোৱা যেটো ট্রায়াঙ্গেল লৈছিলো এই ট্রায়াঙ্গেলৰ এটা এংগেল পাই যাম আৰু এইটো ট্রায়াঙ্গেলৰ আৰু এটা এংগেল পাই যাম ইকুৱেল সো আমাৰ তিনটা পয়েন্ট হৈ যাব সো আমি এইটো কাৰণে কি কৰিম আমি প্ৰথমতে এই এডিং পাৰ্টটো কৰি লম এডিং পাৰ্টটোতে কৰোতে মই ইয়াত লিখিলো ইন ট্রায়াঙ্গেল DAP এন্ড EPB তুমি ইয়াতে স্টপ কৰি থব পাৰা বা তুমি ইয়াতো কন্টিনিউ কৰিব পাৰা আমি ইয়াতে লিখিলো যে গিভেন আমাক কি দিছিলে আমাক এই এংগেলটো দিছিলে এংগেল EPA is equal to angle DPB দিছিলে মই কি কৰিলো তাহলে দুটাৰ সাইডৰ লগতে এই হৰু পোরশনটো এড কৰিলো EPD মই কি কৰিলো EPD এংগেল এড কৰিলো কাৰ লগত এংগেল EPA ৰ লগত আৰু এই পিনো এংগেল EPD এড কৰিলো কাৰ লগত এই DPB ৰ লগত এতিয়া তোমালোকে চোৱা এটা বস্তু যে এই EPD আৰু EPD আৰু EPA মিলাই পেলাই গোটে এংগেলটো কি পালো আমি APD পালো আমি ইয়াত লিখি দিব পাৰো এংগেল APD is equal to আৰু এটো এড কৰিলে আমি কি পাই আছো এটো এড কৰিলে আমি পাই আছো BPE আমি ইয়াত লিখি দিলো BPE ইয়াক তুমি ইকুৱেশ্যন 1 বুলি মাৰ্ক কৰি থৈ দিয়া হল এতিয়া আমি যে দুটা ট্রায়াঙ্গেল লৈছিলো আমি ট্রায়াঙ্গেলটা কংগ্ৰুয়েন্ট কৰিম এই ট্রায়াঙ্গেলটা কংগ্ৰুয়েন্ট কৰিব গৈ সো আমি প্ৰথমতে আমি লিখি দিলো তোমার এই যে এংগেলটো ইকুয়াল দিছিলে এংগেল A আৰু এংগেল B আমি হতক লিখি দিলো যে এংগেল PAD is equal to এংগেল PBE এটো তুমি ব্র্যাকেটত লিখি দিয়া গিভেন হল এটা এংগেল পালো আৰু আমি কি পাইছিলো AP is equal to BP সো ইয়াত লিখি দিয়া AP is equal to BP এটো কি ৰিজন হ'ব because P is midpoint of AB AB midpoint হয় সেই কাৰণে AP আৰু BP কি ইকুয়াল আৰু আমি থাৰ্ডত কি এটা জাস্ট মাত্ৰ কৰিলো কি কৰিলো আমি এংগেল APD is equal to এংগেল BPE আৰু এইটো তুমি এনেকা লিখিব পাৰা from equation 1 আমি equation 1 বনাইছিলো এই ইকুৱেশ্যনৰ পৰা ললো এতিয়া সো আমি তিনটা পয়েন্ট পালো এটা এংগেল এটা সাইড আৰু এটা এংগেল পালো এই দুটা ট্রায়াঙ্গেল সো আমি লিখব পাৰো যে ট্রায়াঙ্গেলটা কি হৈ গল কংগ্ৰুয়েন্ট হৈ গল সো আমি ইয়াতে লিখিলো যে ট্রায়াঙ্গেল কি আছিল আমাৰ ট্রায়াঙ্গেল DAP কংগ্ৰুয়েন্ট টু ট্রায়াঙ্গেল EBP কি মতে হৈছে এংগেল সাইড এংগেল সো তুমি কব পাৰা এংগেল সাইড এংগেল মতে আমাৰ ট্রায়াঙ্গেল দুটা কি হৈ গৈছে কংগ্ৰুয়েন্ট হৈ গৈছে বুজি পালা এতিয়া চোৱা আমাক আৰু এটা নাম্বার 2 এটা কোশ্চেন দিছিলে কি দিছিলে AD is equal to B সো আমি ইয়াতে কৰো চোৱা নাম্বার 2 সলভ কৰিব গৈ আমি কি কৰি আছো আমি এটো এনেকা আনলাইন কৰি দিলো নাম্বার 2 এইটো জায়গাতে হৈ যাব নাম্বার 2 তোমাক কৈছিলে প্রুফ কৰি শো কৰিব লাগে AD is equal to B এতিয়া চোৱা আমি জাস্ট নাও যি দুটো ট্রায়াঙ্গেল কংগ্ৰুয়েন্ট কৰিছো কোন ট্রায়াঙ্গেলটো আছিল
এটা আছিলে DAP মানে এই ৰঙা কালাৰ মাৰ্ক কৰি দিয়া ট্ৰায়াঙ্গেলটো আৰু এটা BPE বা EPB এই কলা মার্কিং করা ট্রায়াঙ্গেলটো এতিয়া সোয়া এই AD এই ট্রায়াঙ্গেলটোৰ এটা পার্ট হয় এটা সাইড হয় AD হয় আৰু সিমিলারলি এই ট্রায়াঙ্গেলটোৰ BE এটা সাইড হয় হয় আৰু AD = BE আমি ইয়াতে প্ৰুফ কৰোঁতে কেতিয়াও লিখা নাই যেতিয়া ট্রায়াঙ্গেল দুটা কংগ্ৰুয়েন্ট হৈ গৈছে আমি ক'ব পাৰো হতৰ এই দুটা পার্ট ইকুয়াল AD = BE সো আমি ইয়াতে লিখি দিও since triangle কি আছিলে DAP congruent to triangle EBP therefore AD is equal to BE আৰু এটো কি মতে হৈছে CP মতে হৈছে বুজি পালা তোমালোকে এতিয়া চোৱা তোমালোকে এই কোৱেশ্চনটো কৰন্তে আৰু কোৱেশ্চন নম্বৰ 6 কৰন্তে যেনেকা মই বুজাইছিলো নম্বৰ 6 কৰন্তে আৰু এই কোৱেশ্চনটো কৰন্তে এটা বস্তু মিল আছে কি এটা এংগেল বনাবৰ কাৰণে আমি কি কৰিছো এটা মাজৰ পোৰশন আমি এড কৰিছো আৰু এই এডিংটো কি হয় বহুত ইম্পৰ্টেন্ট বস্তু তো তোমালোকে এতিয়া বুজি পাইছা কোৱেশ্চনটো যদি বুজি পাইছা তেতিয়াহলে ভাল কথা মোৰ ভিডিওটো লাইক কৰিবা শেয়াৰ কৰিবা আৰু যদি কিবা ডাউট আছে তোমালোকে কমেন্ট বক্সত লিখিবা আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা লগতে বেল আইকনটো দবাব নাপাহৰিবা বেল দবালে কি আইকনটো দবাই দিলে কি হ'ব মই যেবা নেক্সট ভিডিও বিলাক দি থাকিম তোমালোকৰ এডুকেশনাল পাৰপাসৰ কাৰণে এই ভিডিও বিলাক তোমালোকে ইমিডিয়েটলি পাৱাৰ এটা এলাৰ্ট পাই থাকিবা সো মোৰ ভিডিওটো লাইক কৰিবা ঠিক আছে